ভিডিঅ' শেষলৈ চাব, তেতিয়া ছাত্ৰ ছাত্ৰীৰ বহুত ভাল হ'ব। কাৰণ মই এই ভিডিঅ'ত ব্লু প্ৰিণ্টৰ গুৰুত্বপূৰ্ণ কথা কেইটামান জনাইছোঁ। 2019 চনত মেট্ৰিক পৰীক্ষা দিবলগীয়া ছাত্ৰ ছাত্ৰীৰ বাবে সেৱা বোৰ্ডৰ ফালৰ পৰা ব্লু প্ৰিণ্ট দিছে। সেৱা বোৰ্ডে কিয় ব্লু প্ৰিণ্ট দিলে ছাত্ৰ ছাত্ৰীৰ বাবে আৰু ছাত্ৰ ছাত্ৰীৰ ব্লু প্ৰিণ্টৰ কি সুবিধা হ'ব মই আপোনালোকক জনাম। অফিচিয়েল ৱেবছাইটত জনাই দিছে সেৱা বোৰ্ডে ছাত্ৰ ছাত্ৰীৰ ব্লু প্ৰিণ্ট। ছাত্ৰ ছাত্ৰীৰ গোটেই বিষয়ৰ ব্লু প্ৰিণ্ট পাই যাব। ব্লু প্ৰিণ্টৰ সুবিধা কি হ'ব ছাত্ৰ ছাত্ৰীৰ বাবে ভাল হ'ব সেইকাৰণে দিছে। কি ভাল হ'ব মই আপোনালোকক জনাইছোঁ। ছাত্ৰ ছাত্ৰীয়ে জানিব পাৰিব মাল্টিপল চইচ কুৱেশ্যন কোনটো লেচনৰ পৰা আহি আছে আৰু মাল্টিপল চইচ কেইটা আহিব, কিমান নম্বৰ থাকিব এইখিনি জানিব পাৰিব, আৰু লং কুৱেশ্যন কেইটা আহি আছে, 5 নম্বৰ, 3 নম্বৰ, 4 নম্বৰ কেইটা আহি আছে আৰু কিমানটা আহিব, ক'ৰ পৰা আহিব, আপোনালোকে এই ব্লু প্ৰিণ্টত পাই যাব গোটেই ডিটেইলছ। উদাহৰণস্বৰূপে মই আপোনালোকক ইয়াত জনাই আছোঁ, ছ'চিয়েল ছায়েন্স লিখা আছে ছাবজেক্ট অৰ্থাৎ সমাজ বিজ্ঞান বিষয়, 5 মাৰ্ক হ'ল 27 থিয়ৰীত, মেক্সিমাম নম্বৰ থাকিব 90 থাকিব কাৰণ 10 নম্বৰ ব্যৱহাৰিক অৰ্থাৎ প্ৰেক্টিকেল নম্বৰ, আগতে 20 নম্বৰ আছিল, এতিয়া 20 নম্বৰৰ পৰিৱৰ্তে 10 নম্বৰ সেৱা বাদে দিছে। পৰীক্ষাৰ সময় হ'ব 3 ঘণ্টা, ছাত্ৰ ছাত্ৰীৰ পৰীক্ষা 3 ঘণ্টা দিব লাগিব। ইয়াতে আপোনালোকে দেখা পাইছে মাল্টিপল চইচ কুৱেশ্যন 8 বুলি লিখা আছে, নম্বৰ থাকিব 8, ইয়াতে এইখিনি লিখা আছে, কিন্তু আপোনালোকে ব্লু প্ৰিণ্টত পাব এই 8টা মাল্টিপল চইচ কুৱেশ্যন কোনটো লেচনৰ পৰা আহিল, এটা লেচনৰ পৰা অহা নাই, এইটো 2টা বা 3টা বা 4টা লেচনৰ পৰা আহিছে আৰু এটাত 1 নম্বৰকৈ থাকিব। আৰু তলত লিখিছে শ্বৰ্ট এনচাৰ টাইপ কুৱেশ্যন 10টা প্ৰশ্ন থাকিব, 20 মাৰ্ক থাকিব 2 নম্বৰত, তেতিয়াহ'লে 2 নম্বৰ কুৱেশ্যন কোনটো লেচনৰ পৰা আহি আছে ইয়াতে লিখা নাই, কিন্তু ব্লু প্ৰিণ্টত লিখা আছে কোনটো লেচনৰ পৰা আহি আছে এই 10টা কুৱেশ্যন 2 মাৰ্কৰ, আপোনালোকে পাই যাব। এইটোৱে সুবিধা হ'ব ছাত্ৰ ছাত্ৰীৰ, আৰু ছাত্ৰ ছাত্ৰী যাতে বেছি নম্বৰ লাভ কৰে সেইকাৰণে সেৱা বোৰ্ডে ব্লু প্ৰিণ্ট আগতেই দিছে ছাত্ৰ ছাত্ৰীৰ, যাতে কোনো ধৰণৰ অসুবিধা নহয়। আপোনালোকে গোটেই ব্লু প্ৰিণ্ট ডাউনলোড কৰি ভালদৰে পঢ়িলে আপোনালোকে বুজি পাব, তাতে গোটেই ডিটেইলছ দিয়া আছে। আপোনালোকে কাম কৰক, ভিডিঅ' ডিস্ক্ৰিপশ্যনৰ য'ত লিংকত ক্লিক কৰি আপোনালোকে ইয়াতে অফিচিয়েল বুলি লিখা আছে তাতে ক্লিক কৰক। ক্লিক কৰিলে আপোনালোকে এইটো PDF ফৰ্মেটত ডাউনলোড কৰিব পাৰিব। ডাউনলোড কৰি আপোনালোকে ইংৰাজী, গণিত, বিজ্ঞান, সমাজ বিজ্ঞান আৰু আপোনালোকৰ যিমানকেইটা বিষয় আছে সেই বিষয়কেইটাৰ আপোনালোকে ব্লু প্ৰিণ্ট পাই যাব। ইয়াতে ক্লিক কৰি ডাউনলোড কৰক, তাৰপিছত আপোনালোকে ভালদৰে মেট্ৰিক পৰীক্ষাৰ বাবে প্ৰিপেয়াৰ কৰক। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰক, শ্বেয়াৰ কৰক।